এই গাইছ ৰিজৰ্টৰ পৰা আহকচোন গুৱাহাটী খানাপাৰাত কেনে কেনে গৰমটো আৰু কেনে ঠাণ্ডা পৰে চাওকচোন বলক চাওকচোন ৰিজৰ্টখন কেনেকুৱা ঠাণ্ডা পৰে আৰু পৰিৱেশটো কেনেকুৱা চাই লওকচোন লাষ্টত শেষক গ'লে ভিডিঅ'টো আৰম্ভণিত গ'লে কেনে লাগে ঠাণ্ডাটো পৰিৱেশটো চাই লওক আৰু গৰম কেনেকুৱা এই ভাই মিছা টকা উলিয়াব 800 টকা 700 টকা লাগে এই গাইছ একোলেন ভাই 800 টকা সৰু সুৰা মানুহ কি কৰিব এটা তাত হ'লে দুটাত 2000 ঠেলি দিলেই হ'ল গাড়ী ভাড়া চাৰি ভাড়া দুটাত ধৰি 1000 2000 ঠেলি দিলে হ'ল